যিখন সরকারে যিজন হিমন্ত বিশ্ব শর্মায় জাতি জাতি নীতিৰ কথা কয়, যিজন হিমন্ত বিশ্ব শর্মা অসম চুক্তি ৰূপায়ণৰ কথা কয়, যিজন হিমন্ত বিশ্ব শর্মা অসমীয়া জাতিৰ সাংবিধানিক ৰক্ষা কৱচৰ কথা কয়, যিজন হিমন্ত বিশ্ব শর্মা ডিজিটেলৰ দ্বাৰা অসমীয়া জাতিক তেওঁ আচলতে যি সংৰক্ষণ ব্যৱস্থা কৰা কয়, কিন্তু সেইখন হিমন্ত বিশ্ব শর্মা চৰকাৰে বাৰম্বাৰ অসমৰ চাকৰিসমূহ বহিৰাগত যিসমূহ প্ৰাৰ্থী আছে বহিৰাগত প্ৰাৰ্থীক তেওঁলোকে দিব বিচাৰে। যোৱাকালি অসমৰ যি শিক্ষা বিভাগ আছে, শিক্ষা বিভাগে এখন জাননী প্ৰেৰণ কৰিছিলে আৰু জাননীত উল্লেখ আছিলে যে অসমৰ যিসমূহ মহাবিদ্যালয় বা যিসমূহ মডেল কলেজ, মডেল মহাবিদ্যালয় আৰু যিসমূহ গ্ৰন্থাগাৰ আছে, মহাবিদ্যালয়সমূহৰ গ্ৰন্থাগাৰ, গ্ৰন্থাগাৰসমূহৰ যিসমূহ পদ, সহকাৰী অধ্যাপকৰ পদ, তাৰপিছত আপোনাৰ গ্ৰন্থাগাৰিকৰ পদ, তৃতীয় বৰ্গৰ চতুৰ্থ বৰ্গৰ পদ, এই পদসমূহৰ যি নিযুক্তি প্ৰক্ৰিয়া, এই নিযুক্তি প্ৰক্ৰিয়াত পি আৰ চি অৰ্থাৎ স্থায়ী বাসিন্দাৰ যি প্ৰমাণ পত্ৰ, এই স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ আচলতে তেওঁলোকে বাধ্যতামূলক যি আগতে আছিলে সেই বাধ্যতামূলক তেওঁলোকে উঠাই দিছিলে। কিন্তু আমি কিছু সময় পূৰ্বে আমি খবৰ পালোঁ যে ইতিমধ্যে অসম চৰকাৰে যি তেওঁলোকৰ যি সিদ্ধান্ত, সিদ্ধান্ত তেওঁলোকে পুনৰ বিবেচনা কৰি তাক বাতিল কৰা হ'ব বুলি ইতিমধ্যে উল্লেখ কৰিছে। কিন্তু আমি ইয়াৰ পৰা এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে বাৰম্বাৰ আজি বুলি নহয় বা আগতেও আমি দেখিছোঁ যে বাৰম্বাৰ অসমৰ যিসমূহ চাকৰি আছে, অসমৰ চাকৰিসমূহ বাৰম্বাৰ বহিৰাজ্যৰ যিসমূহ প্ৰাৰ্থী আছে, বহিৰাজ্যৰ প্ৰাৰ্থীক বটাব বিচাৰে। আমি দেখা পাওঁ যে অসমৰ যিসমূহ তৈল ক্ষেত্ৰ হওক বা অসমৰ যিসমূহ অন্যান্য যিসমূহ চাকৰি, যে বিভিন্ন সময় আমি দেখা পাওঁ ছাবজেক্ট টিচাৰৰ পৰা আৰম্ভ কৰি হিন্দী ভাষাৰে হওক বা অন্যান্য যিসমূহ ছাবজেক্ট টিচাৰ আছে, বাৰম্বাৰ অসমৰ বাহিৰৰ প্ৰাৰ্থী আহি ইয়াত তেওঁলোকে চাকৰি কৰিব বিচাৰে আৰু বাৰম্বাৰ অসমৰ ৰাইজে প্ৰতিবাদ কৰিব লগা হয় আৰু তাৰপিছত এয়া আমি এটা ভাল ফলাফল আমি লাভ কৰিবলৈ সক্ষম হওঁ। এয়া কিয় বাৰম্বাৰ হ'বলৈ পাইছে? যিখন চৰকাৰে যিজন হিমন্ত বিশ্ব শর্মাই জাতি জাতি নীতিৰ কথা কয়, যিজন হিমন্ত বিশ্ব শর্মা অসম চুক্তি ৰূপায়ণৰ কথা কয়, যিজন হিমন্ত বিশ্ব শর্মা অসমীয়া জাতিৰ সাংবিধানিক ৰক্ষা কৱচৰ কথা কয়, যিজন হিমন্ত বিশ্ব শর্মা ডিজিটেলৰ দ্বাৰা অসমীয়া জাতিক তেওঁ আচলতে যি সংৰক্ষণ ব্যৱস্থা কৰা কয়, কিন্তু সেইখন হিমন্ত বিশ্ব শর্মা চৰকাৰে বাৰম্বাৰ অসমৰ চাকৰিসমূহ বহিৰাগত যিসমূহ প্ৰাৰ্থী আছে, বহিৰাগত প্ৰাৰ্থীক তেওঁলোকে দিব বিচাৰে। গতিকে আমি ইয়াৰ পৰা পুনৰ সকীয়াই দিব বিচাৰিছোঁ যে অনাগত সময়ত যিসমূহ চাকৰি অসমৰ বাবে ওলাব, সেই চাকৰিসমূহ কেৱল অসমীয়া ৰাইজৰ বাবে, কেৱল অসমবাসীৰ বাবে সংৰক্ষণ হ'ব লাগে। ইয়াৰ যাতে দুনাই এনেকুৱা ধৰণৰ যাতে জাননী কেৱল শিক্ষা বিভাগ বুলি নহয় অসমৰ যাতে কোনো এটা বিভাগৰ যাতে তেনেকুৱা জাননী পুনৰ প্ৰেৰণ কৰিবলৈ যাতে সাহস নাপায় তাৰ ব্যৱস্থা কৰিব লাগে আৰু অনাগত সময়তো যে তেনেকুৱা ধৰণৰ জাতি বিৰোধী জাতিভাগী সিদ্ধান্ত যাতে এইখন চৰকাৰে গ্ৰহণ নকৰে, এই কথা আমি ইয়াৰ সকীয়াই দিব বিচাৰিছোঁ।